হ্যাঁ গাইজ, স্বাগতম জানাইছো মোৰ ইউটিউব চেনেললৈ। আৰু আজি আমি যাবলৈ ওলাইছো ৰাণীখামৰ কাফেন ডঙা জলপ্ৰপাতত। এটি সুন্দৰ দৃশ্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ স্কিপ নকৰাকৈ চাই থাকক। আমি আহি আহি বৰ্তমান আহি পালোঁ বাৰেগাঁও। আৰু যিটো দেখি আছে সেইটো হৈছে বাৰেগাঁৱৰ গীৰ্জাঘৰ। তাৰপৰা আমি চিধা গুচি গ'লোঁ। যাই হোৱা আগত এটা ৰাস্তা দেখিব মোৰ বাওঁহাতে, সেই ৰাস্তাটো হ'ল আপোনাৰ বাৰেগাঁও ৱাটাৰফল যোৱা। কিন্তু আমি সেইটোত নাযাওঁ, আমি চিধা গুচি যাওঁ ৰাণীখামৰ ৱাটাৰফললৈ। চ' আপোনালোকে ভিডিঅ'টো চাই থাকক, আৰু যদি ভিডিঅ'টো চাই ভাল লাগে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষতে থকা বেল আইকনটো বজাবলৈ একেবাৰেই নেপাহৰিব। কত যাব নদীখৰ দাদা, কত যাব নদীখৰ, কত যাব? আমাৰ ঘৰত যাই আছো। কোন হে লোক, কহাঁ সে আতে হে? সব গাইজ, রাস্তা কি রাস্তা, প্রথমবার আইছো, মজা না জানো কতবা যাই আছো, কতবা লৈ যাই আছা? ইফালে মেখালয় হেলিকপ্টাৰ লাগব, হেলিকপ্টাৰ। হেলিকপ্টাৰ নহ'লে কাম নহ'ব। ওৱান জিৰ' কেতিয়া লাগিব, যেতিয়া মানুহটোক উঠাব পাৰিম পাৰিম তেতিয়াহে লাগিব, হয়নে নহয়? এটা মহেন্দ্ৰা বলেৰ' ক্ৰেন লাগিব এতিয়া। হে গাইছ, আমি ফাইনেলি আহি পালোঁ ৰাণীখামৰ জলপ্ৰপাত। চাওক কি সুন্দৰ দৃশ্য।
হ্যাঁ বন্ধুসকল, যদি ভিডিওটো যদি ভাল লাগে লাইক করব, শেয়ার করব, কমেন্ট করব, আর যদি সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে দিব। ও রব রব রব, কাকতে থাকা বেল আইকনটা বজাবলে একেবারেই নাপাহরিব।